তেওঁলোকৰ মাজত এনেকুৱা এটা নেতিবাচক ধাৰণা গঢ়ি উঠিছে যে আজিকালি পঢ়ি শুনি একো লাভ নাই সঁচাকৈ জানো আমি পঢ়ি শুনি একো নাপালোঁ কিয় বাৰু আজিৰ এই চৌকল সমাজখনত শিক্ষাক সন্দেহৰ দৃষ্টিৰে চোৱা হৈছে আহকচোন আজিৰ এই ভিডিঅ'টোত মোৰ মনৰ কথা আলোচনা কৰিম ভিডিঅ'টো একেবাৰে শেষলৈ চাই থাকিব ভাৰতৰ ভূতপূৰ্ব ৰাষ্ট্ৰপতি এ পি জে আব্দুল কালাম ডাঙৰীয়াই এশাৰী কথা কৈছিল সেই কথাষাৰী হৈছে যেতিয়ালৈ সমাজত শিক্ষা লাভৰ উদ্দেশ্য কেৱল চাকৰি লাভ হ'ব তেতিয়ালৈকে আমাৰ সমাজখনত চাকৰৰ হে উৎপন্ন হ'ব মালিকৰ নহয় দুৰ্ভাগ্যজনকভাৱে আমাৰ সমাজত শিক্ষা লাভৰ উদ্দেশ্য কেৱল চাকৰি পোৱাই নহয় জানো মোৰ বোধেৰে শিক্ষা লাভৰ উদ্দেশ্য কেৱল চাকৰি পোৱাই নহয় আচলতে শিক্ষা লাভৰ উদ্দেশ্য হ'ল ভাল আৰু বেয়াৰ মাজত পাৰ্থক্য বিচাৰ কৰিব পৰা ক্ষমতা আহৰণ কৰা কঠোৰ পৰিশ্ৰমৰ প্ৰয়োজনীয়তা বুজি পোৱা একে সময়তে আমাক মানসিক আৰু বৌদ্ধিক বিকাশত সহায় কৰা তদুপৰি শিক্ষাই আমাক এখন সমাজত সুন্দৰ জীৱন যাপন পদ্ধতি শিকায় লগতে নীতি নিয়মবোৰ মানি চলি ইজনে আনজনক সন্মান কৰিবলৈ শিকায় আচাৰ ব্যৱহাৰ কেনে হ'ব গতিকে আমাৰ সমাজত গঢ়ি উঠা এই নেতিবাচক চিন্তাধাৰাৰ বিপৰীতে ল'ৰা ছোৱালীসকলক শিক্ষাদান কৰিব লাগিব শিক্ষা প্ৰদানত অগ্ৰাধিকাৰ প্ৰদান কৰিব লাগিব নহ'লে এটা প্ৰজন্ম ধ্বংসৰ মুখলৈ গতি কৰিব ধন্যবাদ এইখিনি মই মোৰ মনৰ কথা আপোনালোকৰ আগত ব্যক্ত কৰিলোঁ মই প্ৰায়ে সন্মুখীন হোৱা প্ৰশ্নটোৰ বিষয়ে আজি অলপ আপোনালোকৰ লগত আলোচনা কৰিলোঁ যদি ভাল পায় এই ভিডিঅ'টো লাইক এটা কৰি দিব উপযোগী ভিডিঅ' বুলি যদি ভাবে তেনেহ'লে শ্বেয়াৰ এটা কৰি দিব পাৰে আপোনালোকে কি ভাবে সেয়াও আপোনালোকে জনাবলৈ নাপাহৰিব ধন্যবাদ জয় অসম